এইখন হৈছে সেবা স্পোকেন ইংলিছৰ অফিচিয়েল নোটিছ। ইয়াতে ক্লাছ 9 আৰু 10ৰ চেন্ট্ৰেল টেষ্টৰ কাৰণে নোটিছ প্ৰকাশ কৰিছে সেবাৰ ফালৰ পৰা। আৰু ইয়াতে লিখিছে চেন্ট্ৰেল টেষ্টটো দুবাৰ কণ্ডাক্ট কৰিব সেবাই both ক্লাছ 9 আৰু 10ৰ কাৰণে। আৰু ইয়াতে শিডিউলবিলাক দি আছে কোন তাৰিখৰ পৰা চেন্ট্ৰেল টেষ্টটো ষ্টাৰ্ট হ'ব। ইয়াতে চোৱা তোমালোকে ক্লাছ 10ৰটো চোৱা চেন্ট্ৰেল টেষ্ট 1 5 আগষ্ট টু 9 আগষ্ট, চেন্ট্ৰেল টেষ্ট 2টো চোৱা 3 ডিচেম্বৰ টু 7 ডিচেম্বৰ। তাৰপিছত ইয়াতে ক্লাছ 9ৰটো দি আছে ক্লাছ 9ৰ চেন্ট্ৰেল টেষ্টটো হ'ব প্ৰথমটো হ'ব 21 অক্টোবৰ টু 25 অক্টোবৰ। তাৰপিছত ছেকেণ্ড যোনটো চেন্ট্ৰেল টেষ্ট হ'ব সেইটো হ'ব 20 জানুৱাৰী টু 24 জানুৱাৰী 2025। চেন্ট্ৰেল টেষ্টটো তোমালোকে সেবা স্পোকেন ইংলিছ এপ তাতে তোমালোকে দিব লাগিব। সেবাৰ ফালৰ পৰা কুৱেশ্যনবিলাক আহিব আৰু তাতে তোমালোকে নিজৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ আৰু ডেট অফ বাৰ্থ দি সাইন ইন কৰি তোমালোকে সেই চেন্ট্ৰেল টেষ্টটো দিব লাগিব। তোমালোকে স্ক্ৰীনত দেখিছা সেবা স্পোকেন ইংলিছ আসাম, এইটো তোমালোকে প্লে ষ্ট'ৰৰ পৰা ইনষ্টল কৰিব লাগিব। ক্লাছ 9ৰ ছাত্ৰ ছাত্ৰীসকলে স্পোকেন ইংলিছ এপটো 11 জুলাই 2024 পৰা ব্যৱহাৰ কৰিব পাৰিব। কনচাৰ্ণ স্কুল টিচাৰে সেই ছাত্ৰ ছাত্ৰীসকলক ক্লাছ 9ৰ ছাত্ৰ ছাত্ৰীসকলক নিজৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো আৰু ডেট অফ বাৰ্থটো প্ৰভাইড কৰি দিব। আৰু সেইসকল ছাত্ৰ ছাত্ৰীয়ে সেবা স্পোকেন ইংলিছ এপটো ইনষ্টল কৰি নিজৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ আৰু ডেট অফ বাৰ্থ দি সাইন ইন কৰি সিহঁতে সেই এপটো ব্যৱহাৰ কৰিব পাৰিব। যদি তোমালোকে ভিডিঅ'টো চাই ভাল পাইছা তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবা।